এটা বিগ ব্রেকিং নিউজ, কৃষক নেতা অখিল গগৈ COVID-19 পজিটিভ বুলি ধরা পৰিছে। কিছু সময়ৰ আগত ৰেপিড টেষ্টত ধৰা পৰিল কৃষক মুক্তিৰ নেতাগৰাকীৰ COVID-19 পজিটিভ বুলি। দৰ্শকসকললৈ আমি আগবঢ়াইছোঁ এটা বিগ ব্ৰেকিং নিউজ, কৃষক মুক্তিৰ নেতা অখিল গগৈ COVID-19 পজিটিভ। ইয়াৰ আগত যি টেষ্ট কৰা হৈছিল সেই টেষ্টত নিগেটিভ বুলি কোৱা হৈছিল, কিন্তু আজি কৰা ৰেপিড টেষ্টত কৃষক নেতাগৰাকীৰ COVID-19 পজিটিভ বুলি ধৰা পৰিছে। কিছু সময়ৰ পিছত GMCHত ভৰ্তি কৰোৱাৰ সম্ভাৱনা। কৃষক মুক্তিৰ নেতা অখিল গগৈৰ COVID-19 পজিটিভ ধৰা পৰিছে। দৰ্শকসকললৈ আমি লৈ আহিছোঁ বিগ ব্ৰেকিং নিউজ, কৃষক মুক্তিৰ নেতা অখিল গগৈ COVID-19 পজিটিভ, ৰেপিড টেষ্টত ধৰা পৰিছে COVID-19 পজিটিভ। দৰ্শকসকললৈ লৈ অহা হৈছে এটা বিগ ব্ৰেকিং নিউজ, কৃষক মুক্তিৰ নেতা অখিল গগৈৰ COVID-19 পজিটিভ। ব্যুৰো ৰিপৰ্ট, এনিটাইম 24।